সেই ৰপদুমি আমি বাৰু ছোৱালীজনীৰ বিয়াখন ঠিক কৰি কিবা ভুল কৰিলোঁ নি চোৱাচোন বাৰু তাই কেনেকৈ মন মাৰি বহি আছে তেনেকৈ যদি মন মাৰি থাকে আমাৰ মনটো কি ভাল লাগিব নিব কোৱাচোন তুমি হয় নে পদুমি হয় পাই ময়ো কথাটো মন কৰিছোঁ ছোৱালীজনী কিনো হ'ল বিয়াখনত মন আছেনে নাই হ'ব দিয়ক বিয়া যেতিয়া দিনবাৰ ঠিক কৰি মেলি হৈ গ'ল বিয়াখনটো পাতিবই লাগিব আপুনি বৰ চিন্তা কৰি নাথাকিব তাইক যেন বেলেগ কথাটো মন মাৰি থাকিব পাৰে আপোনাৰ আকৌ বৰ চিন্তা নহয় তাইলৈ ইমান চিন্তা নকৰিব বিয়াখন ঠিক হ'ল যেতিয়াতো এতিয়া পাতিবই লাগিব ন মই বাৰু দেউতাক কেনেকৈ কওঁ মোৰ যে বিয়াখনত অকণো মন নাই বিয়া হ'বলৈ এতিয়াই ইমান সোনকালে মোৰ যে বিয়া হ'বলৈ অকণো মন নাই দেউতাক মই কেনেকৈ কওঁ দেউতাই আজিলৈকে মোক এষাৰো টানকৈ কৈ পোৱা নাই দেউতাৰ অমতত মই কেনেকৈ যাওঁ বাৰু ক'বও নোৱাৰোঁ উপায় নাই মাজনী অ মাজনী ভিতৰতে আছনে তই কি কৰিছ অলপ কথা পাতিবলগীয়া আছিলে অঁ দেউতা আছোঁ মই ভিতৰতে আহা তুমি সোমাই আহা মাজনী তোৰ সঁচাকৈ বিয়া হ'বলৈ মন আছেনে তই বাৰু কিয় মনটো ইমান মাৰি মাৰি থাক যদি কিবা অসুবিধা হৈছে মোক ক এই দেউতাৰক ক মাজনী দেউতাৰে তোৰ মন পচন্দ নহ'লে কেতিয়াও তোক বিয়া নকৰাওঁ ক মাজনী কেতিয়াও তোক দুখত পৰিবলৈ দিব নোৱাৰোঁ খালি মোক খুলি ক তোৰ এই বিয়াখনত যে মন আছেনে নাই তই যদি এনেদৰে মন মাৰি যদি সদায় থাক মোৰ কি মনটো শান্তি পাম নেকি ক মাজনী এতিয়াও সময় আছে আৰু এসপ্তাহ বাকী আছে বিয়ালৈ বস্তু বাহিনী অলপ অলপ অনা হৈছে তই মাত্ৰ এবাৰ ক তোৰ যে বিয়া হ'বলৈ মন আছেনে নাই যদি নাই বুলি ক এতিয়াই মই মোৰ বন্ধুৰে ফোন কৰি দিম একো নাই মাজনী তোৰ সুখতকৈ আৰু মোৰ কোনো ডাঙৰ নহয় ক মাথো তই ক অলপ দিনৰ পিছত আই ঐ পদুমি তোৰ যে কপালখন ইমান ভাল ঐ জীয়েৰৰ বিয়া তাতে ইমান ভাল মানুহ পাইছ চহৰৰ গাঁৱত ইকানে সিকানে কৈছে আই ঐ ছোৱালীজনীও বোলে ইমান কপালখন ভাল চহৰৰ দৰা তাতে বোলে ল'ৰা অকল সি মাক বাপেক দুয়োটাই বোলে ব্যৱসায় ল'ৰাও চাকৰি আই ঐ ছোৱালীজনী ইমান ভাল কপাল লৈ জন্ম হৈছিলে বোলে মনটো বৰ ভাল লাগিছে অ' তহঁতৰ ঘৰতো যে ইমান বিয়া ওলাইছে তাতে ভালেই হ'ব দে বিয়া বুলি ভালকৈ এসাঁজ খাবলৈ পাম আৰু হয়নে নহয় কচোন বাৰু হয় হয় তাকে বিয়াখন হৈ গ'লেতো ভালেই লাগিব কিন্তু জাননে ভাবিলে বুকুখন বৰ খালী খালী লাগে অ' ছোৱালীজনীক বিয়া দি বুকুখন যে খালী হৈ যাব দেউতাকৰতো ৰাতি ৰাতি টোপনিয়ে নধৰা হৈছে মই সেই ঘৰখনত অকণমান ফূৰ্তি কৰি থাকোঁ বুলিহে কিন্তু কেনেকৈ ক'ম মোৰ যে মাকৰ বুকুখনটো আৰু খালী হ'ব এহেঁতক মোৰ দুখবিলাক কাকো নেদেখুৱাওঁ কিজানিবা বাপেক আৰু জীয়েক দুয়োটাই যদি দুখত ভাগি পৰে কি হ'ব আঁতৰত থাকিব ছোৱালী বাপেকটো চিন্তাত ৰাতি টোপনিয়ে নধৰে কেনেকুৱা হ'ব বা নতুন ঘৰখন ন বুকুখনো ৰাতি ৰাতি ময়ো ভাবোঁ ছোৱালীজনী সুখত থাকিলে আমি সুখী এজনী ছোৱালী আজিলৈকে মোৰ কোনো কথাতে দুখ নাই অ' কিন্তু ছোৱালীজনী বিয়া দিবলৈ যে মোৰ কিবা বুকুখন খালী হৈ যাব তেনেকুৱা লাগিছে কিন্তু কি জাননে প্ৰকৃতিৰ নিয়ম কৰিবই লাগিব ছোৱালী জন্ম দিলেতো বিয়া দিবই লাগিব হয়নে কচোন বাৰু তই অ কি হ'লেও আমাৰ কইনা দেখোন মন মাৰি আছা বিয়াঘৰত হাঁহিৰ খলকণি উঠিছে তোমাৰ আকৌ কি হ'ল হয় নে কি বিয়া হ'বলৈ মন নাই নেকি কাইলৈ বিয়া আজি যদি তুমি এনেকৈ থাকা কি হ'ব ইমান মন মাৰি থাকিব নালাগে দিয়া হাঁহি ফূৰ্তি কৰি থাকা ঘৰটো আলহীয়ে গোটেই গৰগৰাই আছে তুমিহে এনেকৈ আছা আৰু দেই কইনা নহয় অ' বিশেষকৈ সিহঁতৰ ঘৰৰ মানুহবোৰ বা কেনেকুৱা তাতে দেউতাক এৰি যাবলৈও মনটো মোৰ বহুত বেয়া লাগে আজিৰ পৰা মা দেউতাকতো দুয়োকে এৰিব লাগিব ন ছোৱালী যে কি যে জীৱন আৰু দেই এঘৰত জন্ম এঘৰত বিয়া
ৰাতি ৰাতি টোপনি নহা হৈছেও সিহঁতৰ মানুহবোৰ বা কেনেকুৱা, মোক মৰম কৰে বা নকৰে মাক দেউতাকে, সেইবিলাক ভাবি ভাবি কিবা মনটো ভাল নলগা হৈছেও। হয়, ছোৱালীবোৰৰ জীৱনবিলাকো যে। হ'ব দিয়া, ইমান চিন্তা নকৰিবা, সিহঁতো ভালেই হ'ব। তাতে তোমাৰ দেউতাৰতো সৰুকালৰ ফ্ৰেণ্ড ন, চ' ভালেই হ'ব। মানুহজনো ভাল হ'ব লাগে মোৰ মতে দেই, আৰু মাক দেউতাকো ভাল হ'ব লাগে। একো নাই দিয়া, মন মাৰি নাথাকিবা, তুমিওতো ভাল ন, তুমি তাত সকলোকে এডজাষ্ট কৰি ল'বা হাঁহি ফূৰ্তিকে, নে কি কোৱা? দেউতাৰ মৰমৰ অকণমানি মইনাজনী কেতিয়াবাই ডাঙৰ হৈ বিয়া হৈ গ'ল, চাওঁচোন আহক দেউতাই এতিয়া কেনেকৈ আছে তেওঁ মৰমৰ ছোৱালীজনীৰ অবিহনে। হৈৰা বন্ধু, ছোৱালী তোৱালী বিয়া দি আজৰি হ'লা, এতিয়া তুই দুইটি লগ লাগি তীৰ্থ ভ্ৰমণ কৰিবগৈ পাৰা, কিমান ফুৰিবলৈ জেগা আছে, ওলাবা এইবাৰ আমাৰ লগতে ফুৰি আহিম ভালকৈ। ঘৰখনতো মানুহ নাই, তুমিয়ে আৰু তেখেতেহে আছা, ওলাবা দুইটি ফুৰি আহিবলৈ। হয় তাকে, ভাবি চাওঁচোন এবাৰ। ককাইদেউ, ছোৱালী এজনী ঘৰখনৰ পৰা উলিয়াই দিয়া কম মুখৰ কথা নহয় দেই, ছোৱালীজনী পা তাত কেনেকৈ আছে, বাপেকৰ সদায় চিন্তা। মই কৈছোঁ ইমান চিন্তা নকৰিবা, তাই ভালে থাকিব। আৰু বিয়ৈ বিয়নী হালো যেতিয়া আমাৰ আগৰে চিনাকি ন, ইমাননো কিহৰ চিন্তা কৰিব লাগে, তাতে আমাক অকণমানিজনীও ভাল, কোনো দন কাজিয়া লগা বিধৰ নহয়। তথাপিও দেউতাকৰ কথা, দেউতাকৰ চিন্তা, দেউতাকৰ মৰমৰ মাজনীক বিয়া দি দেউতাকৰ টোপনিয়ে নধৰা হ'ল ককাইদেউ। দেউতাকে যদি এনেকৈ থাকে কেনেকুৱা লাগিব কওকচোন ককাইদেউ, ইমান চিন্তা নকৰিবলৈ কৈছোঁ মানুহজনক, তাইতো সদায় ফোন কৰে, দেউতা তুমি চিন্তা নকৰিবা, মইতো ভালেই আছোঁ ইয়াত ন, তথাপিও বাপেকৰ জীয়েকক চাওঁ চাওঁ লাগি থাকে ঐ, কি ক'ব ককাইদেউ। হেল্ল' বন্ধুসকল, আপোনালোকে আমাৰ চেনেলটো কেনেকুৱা পালে জনাব, যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব দেই। আৰু দেউতাৰ মৰমৰ মাজনীক কেনেকৈ বিয়া দি দেউতাক কেনেদৰে দুখত ভাগৰি গৈছে আপোনালোকে ভিডিঅ'টো চাব কিন্তু দেই সকলোৱে। বাই বাই।